हेलो नमस्कार সকলোকে নায়ান লিগাং চেনেলত স্বাগতম। আগৰ মাইক্ৰফোনটো অলপ বেয়া হ'ল, সেইকাৰণে সাউণ্ড কোৱালিটিটো ভাল হ'বৰ কাৰণে এটা মাইক্ৰফোন লৈছোঁ ফ্লিপকাৰ্টৰ পৰা। মাইক্ৰফোনটো কেনেকুৱা হয় আপোনালোক সকলোকে মই দেখুৱাইছোঁ। মেকৰ পৰা লৈছোঁ আৰু এই মাইক্ৰফোনটোত কি আছে এতিয়া ভিতৰত ভাগ খুলি পেলাই আপোনালোকক দেখুৱাইছোঁ আৰু ইয়াৰ সাউণ্ড কোৱালিটি কেনেকুৱা হ'ব সেইখিনি আপোনালোকক ভিডিঅ' কৰি পেলাই দেখুৱাই দিম। বলক তেনেহ'লে এইটো আমি খোলোঁ। লাইক থাম্ব এটা আছে ইয়াতে আৰু এইটো হ'ল বাকচটো, ইয়াৰ ভিতৰতে আছে এয়া। আৰু এইটোৰ লগত আছে, এই দুটা হৈছে আপোনাৰ ৱায়াৰলেছ মাইক্ৰফোন আৰু এইটো হৈছে চাৰ্জাৰটো। এইখিনিয়ে ইয়াৰ যিটো সাউণ্ড কোৱালিটি কেনেকুৱা হয় ইয়াৰ লগতে আপোনালোকক ভিডিঅ'টো বনাই পেলাই দেখুৱাই দিম। আৰু যদিহে সাউণ্ড কোৱালিটি ভাল হয় তেতিয়াহ'লে বহুতেই ভাল লাগিব, যিহেতু বহুত মানুহৰ লগত আমি কথা বতৰা পাতোঁ, শিল্পীৰ লগত গীত গাবলৈ দিওঁ। সেইকাৰণে মই ভাবিলোঁ যে মাইক্ৰফোন নোহোৱাকৈ যেতিয়া আমি গীত চিত গাবলৈ দিওঁ তেতিয়া সাউণ্ড কোৱালিটি ইমান এটা ভালকৈ নাহে, স্পষ্টকৈ নাহে। সেইকাৰণে আকৌ অৰ্ডাৰ কৰিলোঁগৈ এইটো। এই মাইক্ৰফোনটো ব্যৱহাৰ কৰিবলৈ যদিহে আপোনালোকৰ ফোনত থকা কেমেৰাটোৱে ছাপৰ্ট নকৰে তেতিয়াহ'লে প্লে ষ্ট'ৰত গৈ পেলাই আপোনালোকে অ'পেন কেমেৰা বুলি এটা এপছ আছে, অ'পেন কেমেৰা এপছটো ইনষ্টল কৰি ল'ব আৰু ইনষ্টল কৰি লৈ পেলাই আপোনালোকে ভিডিঅ' ছেটিংছত গৈ মাইক্ৰফোনৰ যিটো ছেটিংছ সেইটো অ'কে কৰি ল'ব আৰু তাৰ পাছতে এইটো ছাপৰ্ট হৈ যাব। অৱশ্যে মোৰ মোবাইলৰ যিটো কেমেৰা আছিল তাতে ছাপৰ্ট কৰিছে, অ'পেন কেমেৰাও মই ইনষ্টল কৰি লৈছোঁ। খুব ধুনীয়াকৈ এতিয়া ছাউণ্ডটো অলপ আহিছে নিচিনা অনুভৱ হৈছে, গতিকে আপোনালোকেও ট্ৰাই কৰি চাব পাৰে। বিশেষকৈ যিসকল লোকে ব্লগিং কৰে, বিভিন্ন ধৰণৰ ভিডিঅ' বা কণ্টেণ্ট ক্ৰিয়েট কৰে, তেওঁলোকৰ কাৰণে এই মাইক্ৰফোনটো অতিকৈ জৰুৰী, খুব ভাল, তেওঁলোকে ব্যৱহাৰ কৰিব পাৰে। অলপ চাৰ্জত দি ল'লোঁ আৰু এটা মই লগাই লৈছোঁ কলাৰত আৰু এটা ইয়াতে ৰাখিছোঁ। ইয়াৰ আগৰ ডোখৰ ভিডিঅ' উইদাউট মাইক্ৰফোনত মই কৈছিলোঁ বনাইছিলোঁ আৰু এতিয়া মাইক্ৰফোনটোৰে বনাইছোঁ। আপোনালোকে চাউণ্ডৰ যিটো কোৱালিটি আগৰটো বেছি ভাল আছিল নে এতিয়া মাইক্ৰফোনটো লগোৱাৰ পাছত বেছি ভাল লাগিছে কমেণ্টত জনাবচোন। আচলতে যেতিয়া মই ব্লগিং বনাওঁ তেতিয়া মই মাইক্ৰফোন ইউজ নকৰোঁৱে, কিন্তু কেতিয়াবা আমাৰ শিল্পীসকলৰ লগত বা কোনোবা মানুহৰ লগত যেতিয়া কথা পাতিব লগা হয় বা চাউণ্ডটো ক্লিয়াৰ আহিবৰ কাৰণে মাইক্ৰফোন ইউজ কৰিলে ভাল হয় বুলি ভাবোঁ, চ' মই মাইক্ৰফোন ইউজ কৰোঁ। আগৰ মাইক্ৰফোনডাল ষ্টেণ্ডডালৰ লগত পাইছিলোঁ, চুটি আছিলে সেইডাল অলপ বেয়া হৈ থাকিলে, গতিকে কেনে পালে নিশ্চয় কমেণ্ট কৰিব আৰু যদি ভাল পাইছে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। আপোনালোকেও এইটো কিনিব পাৰে ফ্লিপকাৰ্টৰ পৰা মেকৰ। বেছি দাম নহয়, অফাৰ প্ৰাইচ চলি আছিলে, এনেই দামটো আপোনাৰ আছে ৪,৯৯৯ টকা দাম লিখা আছে, কিন্তু অফাৰ প্ৰাইজত মই ১৪০০ টকাত লৈছোঁ। চাওঁ আপোনালোকৰ আশীৰ্বাদত যদি মাইক্ৰফোনৰ সাউণ্ড কোৱালিটি ভাল হয় তেতিয়াহ'লে ভাল ভিডিঅ' আগবঢ়াম। আজিলৈ আহোঁ, ধন্যবাদ।